Hello guys, welcome to YouTube channel Technical গাওলিয়া বন্ধুসকল আজি এই ভিডিওটো মানে তোমালোকৰ ওচৰত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন লৈছো তোমালোকে ইতিমধ্যে গম পাইছা ইতিমধ্যে তোমালোকে সাবমিট কৰিছে এলটমেন্ট লেটাৰৰ যিবিলাক ডকুমেন্ট দিব লাগে ভেৰিফিকেশনৰ কাৰণে তো তোমালোকে আগতে তোমালোকক কৈছিলো যে এডমিশন পলিটেকনিকৰ এডমিশন ফিজ নলয় আৰু আসলতে এডমিশনটো অটোমেটিক হৈ যাব আৰু এই অটোমেটিক যে এডমিশন হ'ব কেনেকৈ তোমালোকে গম পাবা তোমালোকক সেইটোৱে কৈছো তো আজি ভিডিওটো মাধ্যমেৰে তোমালোকক এটা উদাহৰণ হিচাপে দেখুৱাম এজন ষ্টুডেণ্টৰ আসলতে এডমিশন হৈ গৈছে আৰু কেনেকৈ এডমিশন হৈছে আৰু এডমিশন হোৱাৰ পিছত কি পলাই সেই ৰিসিপ্টটো কেনেকৈ ডাউনলোড কৰিব লাগিব তোমাৰ ৰোল নম্বৰ কিমান চলতে পলিটেকনিকৰ ক্লাছ ৰোল নম্বৰ কেনেকৈ গম পাবা এই সকলোবোৰ তথ্য এই ভিডিওটোৰ মাধ্যমে তোমালোকে পাই যাবা সো বন্ধুসকল তোমালোকে যেতিয়া চেক কৰিবা যেতিয়া ডকুমেন্টছ দিয়াৰ পিছত আকৌ ভেৰিফিকেশন হৈছে নাই তেতিয়া কেনেকৈ চেক কৰিবা সেইটো তোমাৰ ভিডিও বনাইছো এই ভিডিওটো যদি চোৱা নাই ডেসক্ৰিপচনত আছে চাব পাৰিবা তথাপি মই তোমালোকক কৈছো তোমালোকে ডাইৰেক্টলি পেড যেটো 2021 কাউন্সেলিং তাতে লিংকত যাবা প্ৰথমতে ডিটি ওয়েবসাইটত আহি তাৰ পিছত লগইন আৰু ডেট অফ বাৰ্থটো দিয়াৰ পিছত এনেকুৱা অপচন পাই যাবা এনেকুৱা পেজ তো তাতে তোমালোকৰ এলটমেন্ট কোনটোত পাইছে এইটো তো গমে পাইছা এনেকুৱা লিখা থাকিব তাৰ পিছত কি কৰিব লাগিব কেনেকৈ আসলে গম পাবা এডমিশনটো হৈ গৈছে আৰু এডমিশন হোৱাৰ পিছত তোমাৰ এডমিশন ৰিসিপ্টটোতে লিখা থাকিব তোমাৰ ৰোল নম্বৰ এই সকলোবোৰ তথ্য তুমি কেনেকৈ পাবা সো তোমালোকে প্ৰথমতে চাব পাৰিছে এনেকুৱা যেতিয়া পাবা ঠিক আছে এনেকুৱা যেতিয়া পাবা ইয়াতে লিখা আছে কাউন্সেলিং লিষ্ট 1 তাৰ পিছত ইখেত পাইছে প্ৰিন্স অফ ৱালছ ইনষ্টিটিউট যোৰহাটত পাইছে তাৰ পিছত ইয়াৰ ব্ৰাঞ্চটো হৈছে এগ্ৰিকালচাৰেল আৰু কাষ্ট জেনেৰেল আৰু 4 নম্বৰ প্ৰিফাৰেন্সত তেওঁ যোৰহাটত পাইছে ঠিক আছে তাৰ পিছত ইয়াতে লিখা আছে এলটমেন্ট ষ্টেটাস একসেপ্টেড তাৰ পিছত ইয়াতে তোমালোকে চাব পাৰিছে এলটমেন্ট লেটাৰ যেটো আসলতে আগতো তোমালোকে যেতিয়া কাউন্সেলিংৰ কাৰণে যেতিয়া আকৌ এলটমেন্ট ফৰ্মটো সাবমিট কৰে তাৰ পিছত লগালগ আহি যায় তাৰ পিছত এতিয়া তোমালোকক কৈছিলো আগতে আগৰ ভিডিওবোৰত যে কেনেকৈ আসলতে এডমিশন ষ্টেটাসটো চাবা এই ইয়াতে প্ৰথমতে তোমালোকৰ যেতিয়া ভেৰিফিকেশন কৰিব কলেজে ভেৰিফিকেশন কৰাৰ পিছত ভেৰিফাইড আহিব কিন্তু তাতে ডাইৰেক্টলি ভেৰিফাইড কৰাৰ পিছত আকৌ এডমিশনৰ কোনো লিখা নাথাকে কিন্তু ইয়াত চোৱা তোমালোকৰ কি লিখা আহিছে ইয়াতে তোমালোকৰ কি বেলেগ এটা সেন্স আছে ইয়াতে তোমালোকে চাব পাৰিবা ভালদৰে মই ইয়াতে তোমালোকক দেখুৱাইছো ভেৰিফাইড বাই দা কলেজ এডমিটেড টু দা কলেজ ঠিক আছে এতিয়া তোমালোকৰ মানে ইটো কি বুজাইছে মানে এইটো বুজাইছে মানে তোমাৰ কলেজটোত আসলতে যেটো ইনষ্টিটিউটত তুমি ভেৰিফিকেশন কৰিছা বা প্ৰিফাৰেন্স কৰিছা চান্স পাইছা সিট পাইছা সেইটোত অটোমেটিক্যালি আসলতে তোমাৰ সিট পাই গৈছে যে সেইটো তোমাৰ এডমিশন হৈ গৈছে অটোমেটিক্যালি আৰু এই এডমিশনটো হৈছে কেনেকৈ গম পাবা তাৰ ৰিসিপ্টটো কেনেকৈ ডাউনলোড কৰিবা ইয়াৰ কাষতে তোমালোকে চাব পাৰিছে তোমাৰ তাতে তোমালোকে চাব পাৰিছে ইয়াতে তোমালোকে যদি দেখা পোৱা নাই মই তোমালোকক মাৰ্কিং কৰি দেখুৱাইছে প্ৰিন্ট লিখা আছে এই প্ৰিন্টত যদি ক্লিক কৰা এটা ৰিসিপ্ট ওলাই তোমালোকে সেই ৰিসিপ্টটো তোমালোকক দেখুৱাইছো তোমালোকে অলপ ওয়েট কৰিবা তোমালোকক দেখুৱাম যে প্ৰিন্টত ক্লিক কৰাৰ পিছত বন্ধুসকল তোমালোকে চাব পাৰিছে এনেকুৱা এটা ৰিসিপ্ট ওলাব যেটো নেকি তোমাৰ এডমিশন ৰিসিপ্ট আসলতে ফাইনেল ৰিসিপ্ট ইটোতে তোমাৰ ৰোল নম্বৰ থাকিব ইয়াতে ডাইৰেক্ট প্ৰিন্ট নামৰ অপচনটো লিখা থাকিব তাৰপিছত এইটো তোমালোকে চাব পাৰিছে ৰোল নম্বৰ ইয়াতে তোমালোকৰ যেটো লিখা আছে ইনষ্টিটিউট ৰোল নম্বৰ এইটো হ'ল ক্লাছ ৰোল নম্বৰ ঠিক আছে ক্লাছত তোমাৰ যে ৰোল নম্বৰ থাকিব কিমান ৰোল নম্বৰ ইয়াতে তোমালোকে চাব পাৰিছে 002 ৰোল নম্বৰ এই সম্পূৰ্ণখিনি লাগিব POW মানে এইটো যোৰহাটৰ ইনষ্টিটিউট কোড তাৰ পিছত 21 মানে 2021 বৰ্ষৰ আৰু এই যি মানে এগ্ৰিকালচাৰ বা এগ্ৰিকালচাৰেল ব্ৰাঞ্চ ঠিক আছে এনেকুৱা ধৰণৰ চাব পাৰিছে ইয়াতে তেওঁৰ নামটো আছে তোমালোকে চাব পাৰিছে তাৰ পিছত তলত তোমাৰ পেড যেটো পৰীক্ষা দিছে ৰোল নম্বৰ তাৰ পিছত ব্ৰাঞ্চ তাৰ পিছত ডেট অফ এডমিশন ঠিক আছে কোন ডেটত এডমিশন দিলে আসলতে সেইটো ডেটটো লিখা আছে তাৰ পিছত ৰোল নম্বৰটো লিখা আছে ক্লাছ ৰোল নম্বৰটো লিখা আছে টিটি ৰেজিষ্ট্ৰেচন ৰোল নম্বৰ আছে তাৰ পিছত এলটেড ক্যাটেগৰি যেটো তোমালোকে চাব পাৰিছে জেনাৰেল ক্যাটেগৰি তাৰ পিছত ফাদাৰ্স নেম এইবিলাক সকলোবোৰ আছে ইমেইল আইডিও আছে ফোন নম্বৰ আছে তলত এটা কথা আছে তোমালোকে চাব পাৰিছে since this is a system generated admission slip ঠিক আছে signature is not required এটো সিগনেচার থকাটো কোনো ৰিকোয়াৰ্ড নহয় এটো সিগনেচার নাথাকিব কিন্তু এটো হল স্লিপ ঠিক আছে তো এইটো তোমালোকে প্ৰিন্ট কৰি ৰাখিবা তোমালোকে যেতিয়া কলেজত যাবা ধৰিলা তোমালোকক নিশ্চয়কৈ কল কৰিছে যিহলে সিট পাইছা তোমালোকৰ সেই কলেজৰ পৰা কল কৰিছে আৰু কল কৰিব যেতিয়া ক্লাছ হ'ব ইনষ্টিটিউটৰ পৰা তোমালোকক ইনফৰমেশন দিব তো যেতিয়াই ক্লাছ হ'ব তোমালোকক যেতিয়াই যাব ক'ব কলেজত তেতিয়া এই প্ৰিন্ট আউটখিনি লৈ যাবা তাতে প্ৰয়োজন হ'ব পাৰে যদি তোমাক এই প্ৰিন্ট আউটটো তোমাক বিচাৰে ঠিক আছে তো আজি ভিডিওটো আশা কৰিলো বুজি পালা ভিডিওটোৰ জৰিয়তে কেনেকৈ আসলতে তোমালোকে গম পাবা এডমিশনটো হ'ল নে নাই আৰু এই ভিডিওটোৰ মাধ্যমে তোমালোকক পুনৰবাৰ কৈছো যিসকলে ভাবি আছে এডমিশনৰ কাৰণে পইচা লাগিব ফিজ লাগিব এইবাৰো একদম ফ্ৰী বন্ধুসকল 2020 চনৰ দৰেও এইবাৰো আসলতে
ফিজটো একদম ফ্ৰী তোমালোকে নিশ্চয়কৈ গম পাইছা আৰু এনেকৈ ধৰণে তোমালোকে চিটটো কেনেকৈ পালা চিট কৰি চেক কৰিব পাৰিবা খুব সুন্দৰভাৱে সহজে তো আশা কৰিলে ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক কৰিবা কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰি দিবা যিবিলাক আচলতে বুজি পোৱা নাই তোমাৰ বন্ধুবৰ্গৰ যদি থাকে আচলতে পেট এক্সাম দিয়া বা পেট দিব বুলি ভাবিছে তেনেহ'লে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়া আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়া ছাবস্ক্ৰাইব কৰি লোৱা কাৰণ এই চেনেলটোৰ জৰিয়তে তোমালোকৰ পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ আপডেট দিয়া হয় খালি তোমাৰ পেট সম্পৰ্কিত নহয় পলিটেকনিকৰ পাৰ ছেমিষ্টাৰ ৱাইজ সকলো ধৰণৰ আপডেট যিমান প্ৰব্লেম আহি থাকে সকলোবোৰ ধৰণৰ প্ৰব্লেম সলভ কৰি তোমালোকক আচলতে সহায় কৰিবলৈ চেষ্টা কৰোঁ তো তোমালোকে এই চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু ছাবস্ক্ৰাইব কৰাৰ কাষতে থকা বেল আইকন বটনটো ক্লিক কৰি দিবা ঠিক আছে আৰু আজি ভিডিঅ'টো তোমালোকক চোৱাৰ বাবে বহুত ধন্যবাদ থেংক ইউ ছ' মাছ এণ্ড আজি ভিডিঅ'টো ইমানখিনিয়ে থেংক ইউ ছ' মাছ বাই বাই